নমস্কার, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছো। মামে আহাৰ ঘৰ গল ঘনশ্যাম পাটগিৰিৰ ঘৰত পিছফালে, এই ঘনশ্যাম পাটগিৰিৰ ঘৰ গোটেই আমাৰ ঘৰ আগফালে, এই মামে আহাৰ ঘৰ গল ঘনশ্যাম পাটগিৰিৰ ঘৰৰ পিছফালে, ঘনশ্যাম পাটগিৰিৰ ঘৰ গল আগফালে, মামে আহাৰ ঘৰ গল পিছফালে, ঘনশ্যাম পাটগিৰিৰ ঘৰ গল আগফালে, মামে আহাৰ ঘৰ গল আগফালে, হৈ পিছফালে আগফালে, হৈ পিছফালে আগফালে, হৈ পিছফালে তাক তিগৰি ঘণ্টা কাৰ ঘণ্টা কি কাৰ ভাল কৈছা মহাশয়ে বিদ্যা কৈছে ঘনশ্যাম পাটগিৰিৰ ঘৰৰ পিছফালে তই যিগিলাখানে আচৰণ দে কৈছা তই স্কুল কলেজত যোৱা নাই অ স্কুলত গৈছোঁ স্কুলত গৈছা অ মই তামাম স্কুলত যাব পাৰোঁ তামাম যাব নালাগে বাবা তই কি স্কুল এল পি স্কুল গৈছা ঠাণ্ডা লাচ ক তই কোন স্কুলত গৈছা নিজে চুৱেটাৰ লং পেণ্ট জোতা পিন্ধি আহিছে মোক কৈছে ড্ৰেছ পিন্ধ ড্ৰেছ পিন্ধ যাওঁতেহে পেমেণ্টটো বেছি নাপালে ঘূৰম কি দেখো ইয়াৰ পৰা পিন্ধি একে নাই তই কোন মেধিক স্কুল গৈছা মই না মেধিক হৈছে প্ৰাইমাৰী স্কুলত পঢ়া চাৰি নং চাৰি হোৱা পঁচিছ নম্বৰ অঁ সেইটো ক'বা নালাগে মেধিক হৈছে প্ৰাইমাৰী বুলি ক'লে মূৰ্খয়ো জানে তাতে পঢ়া অঁ অঁ সঁচাই না বিদ্যা কৈছোঁ আৰু পাঠশালা প্ৰাইমাৰী স্কুলতো পঢ়া হা আৰু পাতাচাৰ কৰি পাতাচাৰ কুচি প্ৰাইমাৰীতো পঢ়া অ মই তামাম পঢ়বা পাৰিম এটা মানুহ তিনিখন স্কুলত কেনেকৈ পঢ়বি নহয় তাৰমানে চৰকাৰী স্কুলবিলাকত হিনা চলি গেলা নেদা হৈছে গাৰ্জেনবিলাকে অ ইংলিছ মিডিয়াম কিবা মিডিয়ামত মডাৰ্ণ মিডিয়ামত দিয়া হৈছে না আচ্ছা সেইকাৰণে চৰকাৰী স্কুলবিলাকত চলিবিলাক কমি যাব আছে আচ্ছা অ মোক হেডমাষ্টাৰে কৈছে হেড ছাৰে কি কৈছে বোলে ভাইটি তুমি ৰবি পাৰ আহি থাক খিচাৰে খাই থাক পইচা লৈ থাক মুঠতে আমাৰ চাকৰিটো খাই থাক বঢ়িয়া ভাল কাম কৰছা এই চৰকাৰী স্কুলত দুৰ্দশাৰ দিনত তই একলাই এটা এক পিছ ছাত্ৰই তিনিখন স্কুল যি বাছি আছা তিনিটা পৰিয়াল যি বাছি আছা চৰকাৰী স্কুলত ঢাক ঢোক গুণত চব যি বাছি আছা তাৰে কাৰণে তোক চৰকাৰে মানে শিক্ষামন্ত্ৰী এটা স্পেচিয়েল পুৰস্কাৰ দিব পুৰস্কাৰ নিদিলে কথা নাই হেড ছাৰে মই একশ টকাকে দিয়ে কি কৰ কি কৰবা কাৰণে হা কি কৰবা দিয়া চৰকাৰ শিখৰ খাবা আৰু যি কুলদত্ত তালুকদাৰ বৃদ্ধি বেছি এই মল্ল বাল্যকালতে পঢ়া আইয়া অ কুলদত্ত দাই হৈ না অ তামাম পঢ়া হ'ব তই কিছুদিন পাছত কবি তো মই নৰেন্দ্ৰ মোদীৰ লগতে পঢ়া এই বাল্যকালৰ বন্ধু তই কি বহুত জানা তো বহুত জানো এটা ইমান বহুত জানা তই বোলে ইংৰাজী খেল গুচাই দেউতা কৈছে মোক না অ কান্দা কিয় একেবাৰে কান্দা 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 কিয় তিনিটা বগা এটা হাইলা কান্দা কিয় এই আইয়েন্দা ইংৰাজী অদ্দা হল হইলা ইংৰাজীত মই ভাল কৰা ভকত তেনেহ'লে তই ফেল কৰিলি কিয় পোৱালিছোৱালী ইংলিছ বাপেৰ মোৰা মায়ৰ মোৰা কি বকি আছা ইংলিছ মই তামাম জানো তামাম জানা অ সেইকাৰণে ফেল কৰা ফেল কৰা নেকি তই ইংৰাজীত কিয় ফেল কৰিলি ৰাইজসকল মই ইংৰাজীত ফেল কৰা ভকত এই বাইৰ লগতো পঢ়া হাঁহি আছে উৰা উৰি বয়স হৈছে কিন্তু মোৰো বয়স হৈছে না মই বিয়াই কৰা নাই বাই বিয়া হৈছে দুটা চলি নাকে নহয় মই ইংৰাজী তামাম জানা আইয়েন্দা ইংৰাজী অত সল হইলা বেটা মায়েকৰ মোৰা ইংৰাজী সল হইলা সল হইলা তই ইংৰাজী ইংৰাজীৰ প্ৰশ্নখন লৈছোঁ অ উল্টে দিছোঁ দিছা তাতে কৈছি কি কৈছি টেনশ্যন কৰা টেনশ্যন কৰা অ ইংৰাজীত টেনশ্যন কৰা অ টেনশ্যন কৰবা কৈছি কি টেনশ্যন কৰা এই অসমীয়াৰ পৰা যে ইংৰাজী কৰিব লাগে বাপা আৰে টেনশ্যন নহয় ট্ৰেঞ্চলেশ্যন কৰা অ সেই লেশ্যনটো কৰবা দিছি অ তাতে কৈছি কি কৈছে মোৰ মাই অ ৰমেনৰ লগত অ গুৱাহাটীত ফুৰিব আহিছে বঢ়িয়া মোৰ মাই ৰমেনৰ লগত গুৱাহাটীলৈ ফুৰিবলৈ গৈছে তই ইংৰাজীত লিখিব লাগে যথা এই মাথাটো হৈছে মাথাটো হৈছে কি মানে লৈছো মোৰ মা কিবা হেৰি নেকি হা ৰমেনৰ লগত দি যাব গুৱাহাটীত গেলি মোৰ লগত যাব বা মোৰ পাপাৰ লগত যাব ৰমেনৰ লগত কিয় যাব গুৱাহাটীত ফুৰবা প্ৰশ্নখন শিশুৰ ঘৰত গুচি আহিছো আচ্ছা পাগলৰ গোবৰী আনন্দ থেংক ইউ আচ্ছা তই সেইটো বুজি পালোঁ তই দেখোঁ অসমীয়াটো বোলে ফেল কৰছা অসমী অসমৰ অসমীয়া
অহমিয়া আমার মাতৃভূমি চির সেনেহি মোর ভাষা জননী সাহিত্য আমার অধিবেশন চলে আছে শুৱালকুছি হেই অসমৰ মানুহ হৈ তই অসমীয়াত কিয় ফেল কৰা বুৰ্বক মই অসমীয়াত ফেল কৰা ভকত ভকত তই কতো নহয় কিন্তু সবতে অসমীয়াৰ প্ৰশ্নখন চাই মোৰ এনে হাঁহি উঠছি এনে খং উঠছি এনে ৰাগ উঠছি আহি ব্ৰইলাৰ মাংসৰ ঘৰত ভাত খাইছো মই ফেল কিয় কৰিলি হেতুকো অসমীয়াৰ প্ৰশ্নখন উল্টাই দিছো দিছা তাতে কৈছি কি লিংগ পৰিৱৰ্তন কৰা অ লিংগ পৰিৱৰ্তন কৰিব লাগে জি লিংগৰ যে তাৰ পৰিৱৰ্তন কৰিব লাগে আৰে কিবা হেনে বস্তু জিত্তে মন্দা হিত্তে পৰিৱৰ্তন কৰিম প্ৰশ্ন শিশু মাষ্টৰৰ মুখত মাছবাৰ গুচি আহিছো বা নমস্কাৰ মানছো মানি গৈছো অ প্ৰভু মানি গৈছো আপনা আপনাৰ দৰে পণ্ডিত যদি অসমত থাকে অসমত তিন অসম কেন তিন মাহত ঢংগ হতো খাটা থেংক ইউ আচ্ছা আৰু তই ৰচনা জানা না বাবা অ মই মই সদা ৰাইজ মই গৌৰৱ নকৰোঁ গৌৰৱ তই নিয়তা মাতা পাৰবি না নিয়তা কি নিয়তা মাতিম পুৰণ নিয়তা মাত পৰিৱৰ্তন হৈছে আৰু কৈছে মোক পুৰণ নিয়তা মাত আৰে পৰিৱৰ্তনৰ জন্য নতুন নিয়তা মাতিম নতুন নিয়তা নিজে আৱিষ্কাৰ কৰছো হা অ তই নিয়তা আৱিষ্কাৰ কৰছ পাপ্পাই তই নতা কেন কি নতা হব হে আসলতে ৰাইজকল মই লেভেল নিদিও গৌৰৱ নিদিও আৰু কিবা বাকী আছে অসমীয়া লৰা গতিকে মই অহংকাৰী নহয় আসলতে মই ভেটেনাৰী স্কুলৰ প্ৰিন্সিপাল হয় আসলতে মই অসমৰ প্ৰিন্সিপাল নহয় মই লণ্ডন আমেৰিকা আফ্ৰিকা অ প্ৰভু এইবিলাক ডাঙৰ ডাঙৰ কলেজত মই প্ৰিন্সিপাল হয় অসমৰ নাম গৌৰৱ কৰি আছো কাৰ লগত সংগ কৰছো কিন্তু মই আজি ইয়াত প্ৰাইমাৰী স্কুলৰ মহাৰাজত জয়ন্তী বুলি কোৱাৰ কাৰণে মই লণ্ডনৰ পৰা চাইকেল মাৰি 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 আহি বহুত টাইম মাৰি মাৰি দহ মিনিটত মই আহি এইখিনি পাইছোঁ মেধিকুচি গতিকে মই লেবেল নিদিওঁ মই আচলতে লণ্ডন আমেৰিকা আফ্ৰিকাত ভেটেনাৰী স্কুলত যি শিকাওঁ আজি আপোনালোকক শিকাম শিকিব না নাই বাৰু নিয়তাৰ কথা পাইছোঁ মাতিম না সকলোৱে একেলগে মাতিব না তই আগতে মাত আজি আছো কালি জীৱনটো হয়নে নহয় হাঁহি বুদ্ধি থাকিব লাগে গতিকে সকলোৱে একেলগে ক'ব ভাল লাগিব আচলতে মই লণ্ডন আমেৰিকা আফ্ৰিকাত গ'লে গৰুবিলাকে ফাইভ ষ্টাৰ হোটেলত মই ফ্ৰীলি থাকবা দিয়ে আচলতে মই মানুহবিলাকক নিশিকাওঁ কাৰণ জীৱশ্ৰেষ্ঠ মানৱ হয়নে জীৱশ্ৰেষ্ঠ জীৱশ্ৰেষ্ঠ মানৱ হয়নে গতিকে এহাত মাটিৰ কাৰণে ভায়কক ভায়কে কাইজা লাগি মাৰা মাৰি কৰি মৰে জীৱশ্ৰেষ্ঠ মানৱ মানৱ এজনী ছোৱালী অকলে ৰাস্তাৰে গৈ থাকিব পাৰে এনেকুৱা ডেকালৰা দানৱ কিছুমানে ধৰ্ষণ কৰি ৰাস্তা ঘৰত পেলাই থব পাৰে জীৱশ্ৰেষ্ঠ মানৱ মাক দেউতাকক বৃদ্ধাশ্ৰমত থৈ নিজৰ লগত সুখত থাকিব পাৰে জীৱশ্ৰেষ্ঠ মানৱ গতিকে মই জীৱশ্ৰেষ্ঠ মানৱ মানুহক মই শিক্ষা নিদিওঁ মই গৰু ছাগলী জীৱ জন্তুবিলাকক খিয়াল কুকুৰ ভেকুলী এইবিলাকক মই শিক্ষা দিওঁ আৰু তেখেতসকলক মই যি শিক্ষা দিওঁ আজি আপোনালোকে শিকাম সকলোৱে একেলগে ক'ব ধেমালিৰ মাজেৰে ভাল লাগিব সকলোৱে ক'ব একেলগে নাংমান চলে ভাত খাইছে না বাবু এই সংকাল কওঁ সময় নাই সময় নাই নাই নামি যাম সকলে একেলগে ক'ব ভাল লাগিব কৰ একোন ক একেলগে ক'ব ভাল লাগিব কৰ একোন কৰ তিনিখন কাৰিখন কৰ পাঁচখন এই আমাৰ জেঠিটো যেনেকে ক ক কৰি আছে হা বা মুৰ্গী হলি ডিমা মাৰি দিলা হৈ হ'ব তই লাহে কবা নালাগে তোক মই লাষ্ট এটা প্ৰশ্ন সুধিম তই তই বিৰাট জানা বহুত জানো মই তোক দুটামান শব্দ ক'ম তাৰ তই বিপৰীত শব্দ ক'ব পাৰিবি না আজি স্কুলত গৈছিল না পাৰিবি না কেনে খবৰ ভাল না মই তো শব্দ কম তই বিপরীত শব্দ কব লাগবো শব্দ কার ঘর তিন আপি কি বল আপি তিরি আপি তিরি কমিটি মান ঠেস নামি দিব তুমি কমিটিক সুমা খাই দিম মই তো শব্দ কম তই বিপরীত শব্দ কম পারবি না নরা পারা যদি ক নরা যদি নাম বিপরীত আন্দা কি হয় আপি তিরি আছে নাই না বলে কলে লাজ পাব লাগবো
Oh, dia mau corona. Hai, pagi yang mana? Pari. Nah, kok? Ipor itu. Oh, sound tuh tiki ya sedih. Ipor taruh rapnya tuh dia. Hah? Ulti? Ulti apa lagi? Oh, pari deh. Ulti apa lagi boleh? Manu tuh ulti bakal naik. Hobdo tuh ulti apa lagi? Mane mau jadi kong din, tapi ulti kau balik gue rati. Emang haru bos mau udah naik udah. Emang haru bos tau. Oh udah. Kau jadi haru hein. Parbilo, parin. Acha, tiga sih. Tena lagi mau aram bokoru, mau hek koru. Mau aram bokoru, mau hek koru. Apa re? Aih re? Mau aram mau hek koran aja. Mau hek koru ya deh. Mau aram mau berbina. Mau hek koru berbina. Ayo namanya, ayo Tia. Mau aram mau korban aja, mau hek kolu deh. Mau aram mau korban dibina, mau hek korban dibina. Ayo namanya, ayo Tia. Ayo, di. Eh, Bhagawan. Oh, Soitan Barafun ngerti ya di las. Eh, mata gorong gue di boy. Mata tuh halo gak di lage. Namanya, Tia. Sorot dan panggil lo. Sumpah hai gal dogor di mu. Namanya, Utia. Apa ada mau aram mau kemari bina? Ya lah, mau hekur kemari bina. Mau ya aram mau kemari bina. Mau hekur lu deh. Namanya, Utia. Namanya, Utia. Tiga se Utia. Tiga se namita. Tiga se moi nami galu. Tiga se moi Utia ilu. Acha moi Utia ilu. Moi nami galu. Moi Utia ilu. Moi nami galu. Moi Utia ilu. Agla mah dia nambah gue setai tak pelek kaya. Tiga sekian lagi.